নমস্কাৰ সো আজি তোমালোকৰ macroeconomicsৰ ক্লাস 12 ওকে ন্যাশনাল ইনকামৰ কিছুমান বেসিক কনসেপ্টস লৈ আমি ডিসকাস কৰিম বুলি কৈছিলো এইখিনি কনসেপ্টছৰ লগত আৰু কিছুমান কনসেপ্ট আছে আমি নেক্সট ক্লাছত ডিসকাস ডেফিনেটলি কৰিম বাট কোৱেশ্চন হৈছে জাতীয় বা ৰাষ্ট্ৰীয় এই কনসেপ্টখিনি তুমি যদি ভালকে ক্লিয়াৰ নকৰা তেতিয়া হলে ন্যাশনাল ইনকাম বা ৰাষ্ট্ৰীয় বা জাতীয় আয়ৰ গোটেই প্যাকেজটো তুমি বুঝোতে অলপ প্ৰবলেম হ'ব ক্লিয়াৰ তেতিয়া হলে জাতীয় আয়ৰ বেসিক কনসেপ্টছখিনি জানি পেলাইহে তুমি ৰাষ্ট্ৰীয় বা জাতীয় ফাইনালি কেনেকা ওলায় বা জাতীয় আয়টো একচুয়ালি কি বস্তু তুমি হেতু পিছলৈ ভালকে বুজিবা তাৰ মানে জাতীয় আয়ৰ কনসেপ্টটো ফাইনালি আমি ওলাবৰ কাৰণে বা এখন দেশৰ ৰাষ্ট্ৰীয় বা জাতীয় আয়টো কেনেকা গণনা কৰা হয় সো তাৰ কাৰণে তুমি প্ৰিলিমিনাৰী ষ্টেজত কিছুমান বস্তু জানিব লাগিব বুজিব লাগিব ক্লিয়াৰ সো তাৰে মই কেইটামান বস্তু আজি লৈছো হেকিন ডিসকাস কৰিম নেক্সট ক্লাছতো আমি এই বেসিক কনসেপ্টছৰ আৰু কেইটামান এলিমেন্ট আমি ডিসকাশন কৰিম দুটা ক্লাছত এখিনি আমি কমপ্লিট কৰিম নেক্সট আমি ন্যাশনাল ইনকামৰ কনসেপ্টত যাম ওকে তেতিয়া হলে ন্যাশনাল ইনকাম কনসেপ্ট to বুজাৰ আগত আমি তাৰ লগত ৰিলেটেড কিছুমান কনসেপ্ট জানিব লাগিব সো তাৰে মই ছটা কনসেপ্ট আজি লৈছো বলা দিতে হলে ন্যাশনাল ইনকামৰ লগত ৰিলেটেড কিছুমান কম্পোনেন্টস বা এলিমেন্টস সম্বন্ধে আমি আজি ডিসকাশন কৰো ওকে ফাইনালি সো ইয়াত মই বেসিক কনসেপ্টত কেইটামান লিখিছো আন্ডাৰ ন্যাশনাল ইনকাম তাৰে ফ্যাক্টৰ ইনকাম উপাদানৰ আয় ট্ৰান্সফাৰ ইনকাম হস্তান্তৰ আয় ফাইনেল গুডস চূড়ান্ত দ্ৰব্য ইন্টারমিডিয়েট গুডস মধ্যবর্তী দ্ৰব্য ডেপ্রিসিয়েশন বা অবক্ষয় বা কনজাম্পশন অফ ফিক্সড ক্যাপিটাল বুলিও আমি জানো ওকে আৰু এটা লৈছো এনআইটি মিন্স নেট ইনডাইরেক্ট ট্যাক্স ক্লিয়ার তেতিয়া ফাইনালি আমি এই ছটা বস্তু ডিসকাশন কৰিম তাৰে প্ৰথমটো ফ্যাক্টৰ ইনকাম নাও কোৱেশ্চন ইজ হোৱাট ইজ ফ্যাক্টৰ ইনকাম উপাদানৰ আয় মানে কি সিম্পলি মই কথাটো এনেকা বুজাও কোনো এটা দ্ৰব্য উৎপাদন কৰিব যাওতে সদায় মনত ৰাখিবা কোনো এটা দ্ৰব্য উৎপাদন কৰিব যাওতে আমি সদায় চাৰিটা উপাদান ব্যৱহাৰ কৰো সেই চাৰিটা উপাদান কোন কোন ল্যান্ড লেবার ক্যাপিটাল enterprise বা organization okay so these four factors definitely we use to produce any goods okay means without these goods we can't produce means a factor ৰ কাৰণে আমি land use কৰো labor use কৰো capital use কৰো means মূলধন and finally কোন organization মই শর্টকে লিখিছো means এই উৎপাদনৰ চাৰিটা উপাদান অবিহনে কোনো এটা দ্ৰব্য উৎপাদন কৰা সম্ভৱ নহয় তেতিয়া হলে কোনো এটা দ্ৰব্যৰ পৰা উপযোগিতাৰ সৃষ্টি কৰিবৰ বাবে যেটো প্ৰডাকশন বুলি আমি জানো ওকে সো কোনো এটা দ্ৰব্যৰ পৰা উপযোগিতাৰ সৃষ্টি কৰিবৰ কাৰণে আমি চাৰিটা উপাদান ব্যৱহাৰ কৰিবই লাগিব আৰু এই চাৰিটা উপাদান জানানে ব্যৱহাৰ কৰাৰ বিপৰীতে আমি চাৰিটা উপাদানক এটা এটাকে প্ৰাইজ দিও যেটো আমি অলৰেডি জানো ল্যান্ড ওনাৰ পায় কি ৰেন্ট মিন্স খাজনা শ্ৰমিকৰ গৰাকীয়ে অৰ্জন কৰে ওয়েজেস মূলধনৰ গৰাকীয়ে সুদ পায় আৰু ক্যাপিটালৰ যেটো হেতু সুদ আৰু অৰ্গানাইজেচনে লাভ পায় মিন্স price of land is nothing but rent price of labor nothing but wages price of capital nothing but interest and finally price of organization is nothing but profit so উৎপাদন কাৰ্যত এই উপাদান কেইটাই যিখিনি অৰিহণা আগবঢ়ায় তাৰ বিপৰীতে উৎপাদন কাৰ্যত সেই চাৰিটা উপাদানে যিখিনি অৰিহণা আগবঢ়ায় তার বিপৰীতে উপাদানে যিখিনি অৰ্জন কৰে আয় তাকে কোৱা হয় ফ্যাক্টৰ ইনকাম আৰু সদায় মনত ৰাখিবা ফ্যাক্টৰ ইনকাম ইকোনমিক এক্টিভিটিৰ লগত জড়িত মিন্স ইকোনমিক এক্টিভিটি কৰাৰ বিপৰীতেহে উপাদান কেইটাই আয় অৰ্জন কৰিছে সো ফ্যাক্টৰ ইনকাম বুলি কওঁতে সেই চাৰিটা ফ্যাক্টৰৰ আয়খিনিক আমি বুজো ক্লিয়াৰ সো দিস ইজ ফ্যাক্টৰ ইনকাম তাৰ মানে ওকে দ্যাট মিন্স চাৰিটা ফ্যাক্টৰে যিখিনি আৰ্নিং কৰে against economic activity তাকে ফ্যাক্টৰ ইনকাম বুলি কোৱা হয় ওকে ক্লিয়াৰ নেক্সট তোমাৰ আছে ট্ৰান্সফাৰ ইনকাম মানে হৈছে হস্তান্তৰ আয়টো কোনো ইকোনমিক এক্টিভিটিৰ লগত জড়িত নহয় মিন্স ফ্যাক্টৰস বিলাকে কোনো ইকোনমিক এক্টিভিটি নকৰাকে যেতিয়া কিবা এটা আয় অৰ্জন কৰে মিন্স ট্ৰান্সফাৰ ইনকাম নাথিং বাট
that amount of earning which is earned by any factor without rendering any services, means without rendering any services বুলি কৈছো। এক্সাম্পল লৈ লোৱা, মই তোমালোকক পঢ়াই আছো, তাৰ বিপৰীতে যদি মই এটা টিউশন ফিজ লওঁ, হেতু মোৰ হ'ব ফ্যাক্টৰ ইনকাম। ক্লিয়াৰ? কিন্তু মই যদি কোনো ইকোনমিক এক্টিভিটি একোই কৰা নাই, কিন্তু তথাপি মই কিবা এটা পইচা পাইছো, হেতু স্কলারশিপ হ'ব পাৰে, ওল্ড এজ পেনশন হ'ব পাৰে, বৃদ্ধ পেনশন হ'ব পাৰে, নিবনুৱা ভাত্তা হ'ব পাৰে। ক্লিয়াৰ? সো তেনে ধৰণৰ মই শুনা পাইছো এতিয়া আমাৰ ল'ৰা ছোৱালীখিনি স্কলারশিপ কিবা কিবি পাব, হয় না, শর্টলি পাব চাগে কলেজৰ ল'ৰা ছোৱালীখিনি। তেতিয়াহ'লে তেনে ধৰণৰ স্কলারশিপ যিটো পাইছে সেইটো এটা আৰ্নিং হয়, কিন্তু সেই আৰ্নিংটো ইকোনমিক এক্টিভিটি নকৰাকে পাইছো। ক্লিয়াৰ? সো উইদাউট ৰেণ্ডাৰিং এনি সাৰ্ভিস, মই কামটো কৰি পাইছো পইচা, দিস ইজ ফ্যাক্টৰ ইনকাম। মই কাম একো কৰাই নাই, ইকোনমিক আৰ্থিক কাৰ্য মই একোই কৰা নাই, কিন্তু তথাপি মই এটা পইচা অৰ্জন কৰিছো বা পাইছো, দিস ইজ ট্ৰান্সফাৰ ইনকাম। ক্লিয়াৰ? তেতিয়াহ'লে ট্ৰান্সফাৰ ইনকাম অলৱেজ not rendering any service, তার মানে তুমি কোনো সার্ভিস নিদিয়াকে পইচাটো অর্জন কৰিছা। তাৰ কাৰণে ট্ৰান্সফাৰ ইনকাম বুলি ক'লে তোমাৰ ওল্ড এজ, মই এটাই লিখিছো ওল্ড এজ পেনশন, হয় না, স্কলারশিপ সেইবিলাক হ'ব। ক্লিয়াৰ? তেতিয়াহ'লে ট্ৰান্সফাৰ ইনকাম ৰিলেটেড টু কি? আৰ্নিং উইদাউট ৰেণ্ডাৰিং এনি সাৰ্ভিস, কোনো অৰ্থনৈতিক কাৰ্য নকৰাকে যদি মই পইচা অৰ্জন কৰিছো বা পইচা পাইছো, হেতু ট্ৰান্সফাৰ ইনকাম বুলি কয়। কিন্তু মই যদি কিবা ইকোনমিক এক্টিভিটি কৰি পেলাই মই পইচা অৰ্জন কৰিছো, হেতু হৈছে ফ্যাক্টৰ ইনকাম। সো ফ্যাক্টৰ ইনকাম ইকোনমিক এক্টিভিটিত সাৰ্ভিস প্ৰভাইড কৰাৰ এগেইনষ্টত হয়, আৰু ট্ৰান্সফাৰ ইনকাম কোনো ইকোনমিক এক্টিভিটি নকৰাকে হয়। ক্লিয়াৰ? ওকে, গ'ল দিয়া, দুটা ক'লো। নেক্সট আছে তোমাৰ ফাইনেল গুডছ, চূড়ান্ত দ্ৰব্য। সদায় মনত ৰাখিবা চূড়ান্ত দ্ৰব্য আকৌ দুই ধৰণৰ হয়, কনজাম্পশন গুডছ এণ্ড ক্যাপিটেল গুডছ। ওকে, কনজাম্পশন গুডছ বুলি কওঁতে আমি ডিৰেক্টলি যিবিলাক কনজিউম কৰোঁ। ক্লিয়াৰ? যেনেকৈ চকটো মই ব্যৱহাৰ কৰি আছোঁ, দিছ ইজ কনজাম্পশন গুডছ। জোতা চেণ্ডেল আমি ইউজ কৰি আছোঁ, শ্বুজ লিখিছোঁ, দিছ ইজ কনজাম্পশন গুডছ। বাট ক্যাপিটেল গুডছ বুলি ক'লে আমি বুজো মেচিনাৰী প্লান, আমি এটা মেচিন ইউজ কৰিছোঁ কিবা এটা বস্তু বনাবলৈ, ফিক্সড এছেট ইউজ কৰিছোঁ, দিছ ইজ ক্যাপিটেল গুডছ। মই ক'ব বিচাৰিছোঁ কনজাম্পশন এণ্ড ক্যাপিটেল গুডছ ইজ এ পাৰ্ট অফ ফাইনেল গুডছ। এতিয়া ফাইনেল গুডছ কি? চূড়ান্ত দ্ৰব্য হৈছে যিবিলাক দ্ৰব্য আমি কি কৰোঁ, ডিৰেক্টলি প্ৰত্যক্ষভাৱে উপভোগ কৰোঁ বা কোনো এটা কামত ব্যৱহাৰ কৰোঁ। ক্লিয়াৰ? মিনছ চূড়ান্ত দ্ৰব্যৰ কেতিয়াও ৰিসেল নহয়। ওকে, সদায় মনত ৰাখিবা চূড়ান্ত দ্ৰব্যটোৰ পৰা আকৌ নতুনকৈ বেলেগ এটা দ্ৰব্য আমি কেতিয়াও বনাব নোৱাৰোঁ। ক্লিয়াৰ? যেনেকৈ ধৰি লোৱা সাপোজ এই কলমটো বনাইছোঁ, সো দিছ ইজ পেন, এণ্ড দ্যাট পেন ইজ নাথিং বাট হোৱাট? ফাইনেল গুডছ। কিয় ফাইনেল গুডছ কৈছোঁ? কাৰণ এই দ্ৰব্যটো বজাৰত আকৌ এটা নিৰ্দিষ্ট বছৰত পুনৰাই বিক্ৰী নহয়। কিয় নহয়? এজ এ ৰ মেটেৰিয়েল বা কেঁচা সামগ্ৰী হিচাপে ই যদি বিক্ৰী হয়, তেতিয়াহ'লে ইয়াৰ পৰা মই বেলেগ এটা বস্তু বনাম, তাৰমানে ইয়াৰ নিজৰ আইডেণ্টিটিটো চেঞ্জ হৈ যাব, আৰু ফাইনেল গুডছৰ আইডেণ্টিটি কেতিয়াও চেঞ্জ নহয়। ক্লিয়াৰ? মিনছ সেইকাৰণে চাগে চূড়ান্ত দ্ৰব্যৰ বজাৰত এটা নিৰ্দিষ্ট বছৰত ৰিসেল কেতিয়াও নহয়। ওকে, সো ফাইনেল গুডছ সেইকাৰণে কোৱা হয় ফাইনেল গুডছ আৰ দ্যাট টাইপ অফ গুডছ হুইচ ইজ ডিৰেক্টলি ইউজড বাই দ্য কনজিউমাৰ অৰ প্ৰডিউচাৰ, যাৰ কেতিয়াও ৰিসেল নহয়। ওকে, যেনেকা ধৰি লোৱা চক, চকটো মই ইউজ কৰিছোঁ, দিছ ইজ ফাইনেল গুডছ। কিয়? চকটো বজাৰত আকৌ ৰিসেল নহয় এজ এ ৰ মেটেৰিয়েল, মানে চকৰ পৰা মই বেলেগ কিবা এটা বস্তু বনাম। ক্লিয়াৰ? যেনেকৈ মিল্ক বিলাক বস্তুটো, গাখীৰ বোলা বস্তুটো কিন্তু বজাৰত ৰিসেল হয়। কিয় জানানে? গাখীৰটো বিক্ৰী কৰিলে গাখীৰটো কোনোবাই কিনি নি পেলাই তাৰ পৰা ক্ৰীম বনাব পাৰে, তাৰ পৰা দৈ বনাব পাৰে। ক্লিয়াৰ? তাৰ পৰা বিভিন্ন বস্তু হয়। প্লাষ্টিকটো বজাৰত ৰিসেল হ'ব পাৰে। কিয়? প্লাষ্টিকটো বজাৰত বিক্ৰী হোৱাৰ ফলত প্লাষ্টিকৰ পৰা বহুত প্লাষ্টিকৰ মেটেৰিয়েলছ বনোৱা হয়। ক্লিয়াৰ? ষ্টিল ৰ মেটেৰিয়েল হ'ব পাৰে, ফাইনেল গুডছ হ'ব নহ'ব পাৰে। কিয়? ষ্টিল ৰিসেল হৈ পেলাই ষ্টিলৰ পৰা বহুতো চূড়ান্ত দ্ৰব্য বনোৱা হৈ আছে। ক্লিয়াৰ? কিন্তু তুমি চোৱা মোৰ এই ৱাটচটো, এইটো ফাইনেল গুডছ। হোৱাই ইট ইজ ফাইনেল গুডছ? বিকজ এইটো বজাৰত আকৌ ৰিসেল নহয় এজ এ ৰ মেটেৰিয়েল।
মিন্স ইয়াক মই কেঁচা সামগ্ৰী হিচাপে আকৌ বিক্ৰী কৰিব নোৱাৰোঁ কিয় জানানে কেঁচা সামগ্ৰী হিচাপে ইয়াক বিক্ৰী কৰা মানে এই ৱাচটোৰ পৰা মই আকৌ বেলেগ কিবা এটা বস্তু বনাব পাৰিব লাগিব কিন্তু যেটো কেতিয়াও সম্ভৱ নহয় কিয় সেইকাৰণে চূড়ান্ত দ্ৰব্যটোক আমি প্ৰত্যক্ষভাৱে কি কৰোঁ উপভোগ কৰোঁ সব পিন্ধিছোঁ ক্লিয়াৰ সো চূড়ান্ত দ্ৰব্য সদায় মনত ৰাখিবা বজাৰত ৰিসেল নহয় আৰু সেই চূড়ান্ত দ্ৰব্যৰ পৰা নতুনকৈ আকৌ কিবা এটা বেলেগ বস্তু মই বনাব নোৱাৰোঁ ক্লিয়াৰ ধৰি লোৱা সাপোজ এটো পেপাৰ ওকে পেপাৰটোক মই ফাইনেল গুডছ ক'বও পাৰোঁ নক'ব পাৰোঁ যদি পেপাৰটো কোনোবাই কিনি নিছে বজাৰৰ পৰা কিনি নি পেলাই পেপাৰটো দি পেলাই সাপোজ পাব্লিশ্বাৰে বুক বনাইছে প্ৰিন্ট কৰি ক্লিয়াৰ তেতিয়াহ'লে পেপাৰটো ইউজ হৈছে এজ এ ৰ মেটেৰিয়েল বজাৰত এজ এ পেপাৰ ৰিসেল হৈছে ক্লিয়াৰ যেনেকা হুইট বজাৰত সেল হয় হুইটৰ পৰা ফ্লোৰ হয় সো হুইটৰ নিজৰ আইডেন্টিটি যেটো হুইটৰ আইডেন্টিটি কিন্তু নাইকিয়া হৈ গ'ল হি ফ্লোৰ হৈ গ'ল হয়নে নহয় ফ্লোৰৰ পৰা বিস্কিট হ'ব পাৰে ব্ৰেড হ'ব পাৰে সো আইডেন্টিটি চেঞ্জ হৈ গ'ল সো হুইটৰ আইডেন্টিটিটো চেঞ্জ হোৱা মানে তাক বজাৰত এজ এ হুইট সেল কৰিলোঁ যাৰ পৰা ফ্লোৰ হ'ল ক্লিয়াৰ ফ্লোৰৰ পৰা ব্ৰেড হ'ল বিস্কিট হ'ল কিবা কিবি হ'ল সেইকাৰণে হুইট বোলা বস্তুটোক মই ফাইনেল গুডছ বুলি ক'ব নোৱাৰোঁ ক্লিয়াৰ যেহেতু ইয়াৰ আইডেন্টিটিটো চেঞ্জ হৈছে সো মই ক'ব বিচাৰিছোঁ ফাইনেল গুডছৰ আইডেন্টিটি কেতিয়াও চেঞ্জ নহয় মিন্স ফাইনেল গুডছৰ আইডেন্টিটি কেতিয়াও চেঞ্জ নহয় ডিৰেক্টলি কনজিউম কৰা হয় হ'ব পাৰে কনজাম্পশ্যন পাৰপাছত হ'ব পাৰে ফাৰ্দাৰ প্ৰডাকশ্যন অফ এনাদাৰ গুডছ সো ফাইনেল গুডছ বুলি কওঁতে যেটো গুডছ ফাইনেলি আমি কনজাম্পশ্যন কৰোঁ either directly consume or it is used to produce another goods সেই কাৰণে ফাইনেল গুডছ আমি দুটা ভাগত ভাগ কৰিছোঁ কনজাম্পশ্যন গুডছ এণ্ড ক্যাপিটেল গুডছ ক্লিয়াৰ তাৰ লগে লগে চোৱা মই ইণ্টাৰমিডিয়েট গুডছ কনসেপ্টটো তোমালোকক কৈ দিলোঁ ইণ্টাৰমিডিয়েট গুডছ ইজ দ্যাট কাইণ্ড অফ গুডছ হুইচ ইজ আইদাৰ ৰিসেল ইন দ্য মাৰ্কেট অৰ ইট ইজ ইউজড টু ফাৰ্দাৰ প্ৰডাকশ্যন তাৰ মানে ইণ্টাৰমিডিয়েট গুডছ বুলি কওঁতে যেটো বজাৰত ৰিসেল হয় আৰু যাৰ পৰা নতুন কিবা এটা বেলেগ বস্তু বনাব পাৰোঁ যেনেকা সূতা বা কটন ৰিসেল কৰা হৈছে যাৰ পৰা কটন ক্লথ হৈছে সো কটন ক্লথ ইজ ফাইনেল গুডছ বাট কটন ইজ হোৱাট ইণ্টাৰমিডিয়েট গুডছ হুইট ইজ হোৱাট ইণ্টাৰমিডিয়েট গুডছ বাট ব্ৰেড ইজ হোৱাট ফাইনেল গুডছ হুইট ইজ হোৱাট ইণ্টাৰমিডিয়েট গুডছ বিস্কিট ইজ হোৱাট ফাইনেল গুডছ means wheat convert to flour and flour finally used to produce bread and biscuits so eneka jite as a raw material used kora hoy kuno eta drobbo bajarer pora kroy kori ki bonaboloi suranto drobbo bonaboloi so suranto drobbo bonabor kane as a raw material ami jibilak bostu use koru take koa hoy intermediate goods hei kane so moi shobdo eta likhisu ki intermediate goods always lost its identity means intermediate goods e সদায় নিজৰ আইডেন্টিটিটো লস কৰে কিয় জানানে প্লাষ্টিক নহৈ আমি প্লাষ্টিকৰ সেই বস্তুটো কওঁ কি কিবা এটা প্লাষ্টিকৰ সামগ্ৰী হুইটটোক আমি হুইট কওঁ কিন্তু পিছলৈ সি কনভাৰ্ট হৈ পেলাই ফ্লোৰ হৈ গ'ল বিস্কিট হৈ গ'ল আমি বিস্কিট হে কওঁ আমি হুইট কওঁ জানো কেতিয়া আমি হুইট নকওঁ আমি ব্ৰেড কওঁ আমি দোকানত গৈ পেলাই ব্ৰেড দিয়ক বুলি কওঁ আমি হুইট দিয়ক বুলি কওঁ জানো নকওঁ সো ব্ৰেডত বিস্কিটত হুইটটো কিন্তু সোমাই আছে এজ এ ৰ মেটেৰিয়েল বাট হুইট বুলি হৈ থকা নাই হি বিস্কিট হৈ গ'ল যাৰ কাৰণে হুইটে নিজৰ আইডেন্টিটিটো লছ কৰিছে ক্লিয়াৰ সো তেনেকে যেতিয়া এজ এ ৰ মেটেৰিয়েল উই ইউজড টু প্ৰডিউচ ফাইনেল গুডছ তাকে কোৱা হয় ইণ্টাৰমিডিয়েট গুডছ মধ্যৱৰ্তী দ্ৰব্য ক্লিয়াৰ সো মধ্যৱৰ্তী দ্ৰব্য সদায় ইউজ কৰা হয় চূড়ান্ত দ্ৰব্য বনাবলৈ সিম্পলি কেঁচা সামগ্ৰী বুলি বুজি লোৱা ক্লিয়াৰ আৰু সদায় এটা কথা মনত ৰাখিবা ইণ্টাৰমিডিয়েট গুডছৰ ভ্যালু কেতিয়াও ন্যাশনাল ইনকামত ইনক্লুড নহয় মিন্স ভ্যালু অফ ইণ্টাৰমিডিয়েট গুডছ অলৱেজ ডিডাক্টেড ফ্ৰম ন্যাশনাল ইনকাম মিন্স ৰাষ্ট্ৰীয় বা জাতীয় গণনাত কেতিয়াও মধ্যৱৰ্তী দ্ৰব্যৰ মূল্য লোৱা নহয় ক্লিয়াৰ গোল দিয়া মধ্যৱৰ্তী দ্ৰব্য ক'লো নেক্সট ডেপ্ৰিচিয়েশ্যন অৰ কনজাম্পশ্যন অফ ফিক্সড কেপিটেল ডেপ্ৰিচিয়েশ্যন মানে অৱক্ষয় বুলি কয় তো অৱক্ষয় মানে কি মই লিখি থৈছোঁ চোৱা ফল ইন দ্য ভ্যালু অফ ফিক্সড এছেটছ তাৰ মানে কিবা এটা ফিক্সড এছেটছৰ যেতিয়া ভ্যালুটো ফল হয় সাপোজ এনেকা বুজি লোৱা মই এটা মেচিন কিনিছোঁ উৎপাদনৰ কাৰণে
মেচিনটো কিনাৰ পিছত মেচিনটো মই কিনিছিলোঁ 2 লাখ দি 2 লাখ টকা দি মই মেচিনটো কিনিছোঁ কিনি পেলাই উৎপাদন কাৰ্যত ব্যৱহাৰ কৰি আছোঁ কিন্তু কিছুদিন যোৱাৰ পাছত মেচিনটো কি হ'ব পুৰানা হ'ব তাৰ কিবা এটা পাৰ্টছ বেয়া হ'ব কিবা এটা সৰু নতুনকৈ লগাব লগা হ'ল মিস্ত্ৰী মাতিব লগা হ'ল ফলত কিছু ইয়াৰ ক্ষয় ক্ষতি হৈছে বস্তুটোৰ ব্যৱহাৰৰ বিপৰীতে সো যিমানখিনি মোৰ ক্ষয় ক্ষতি হৈছে ভ্যালুটো যিমান কমিছে ধৰি লোৱা 2 লাখ টকাৰ মেচিনটোৰ ভ্যালু কমি পেলাই 1,80,000 হ'ল 20,000 টকাৰ ভ্যালু কমি গ'ল পুৰানা যিমান হৈ আছে ভ্যালুটো কমি গৈ আছে সো যিখিনি ভ্যালু তাৰ কমি গ'ল 20,000 this is nothing but depreciation cost clear means depreciation cost nothing but key fall in the value of fixed assets means fixed eta assets or jeta value to deduct hoy moi eneke eta simple example ako loisu ei watch to moi kinisu suppose 3,000 di ei watch to jiman purana hoi goi ase okoman kiba nosto hole moi thik korisu dhori loa কিন্তু বজাৰত যদি মই এটো রিসেল কৰো তেতিয়ালে ইয়াৰ ভ্যালুটো কি জানি মই 2000 পাম নাপাবও পাৰো সো যিমানখিনি ভ্যালু ডিডাক্ট হৈছে মিন্স কমি গৈছে মিন্স 3000 দাম আছিলে ভ্যালু টু 1000 কমি গল দিস ইজ নাথিং বাট হোৱাট বস্তুটো ব্যৱহাৰ কৰাৰ বিপৰীতে তাৰ মূল্যটো কমি গৈ আছে যেহেতু পুৰানা হৈ গৈ আছে অকমান নষ্টও হৈছে ক্লিয়াৰ সো নতুন গাড়ী এখন কিনি যেতিয়া তুমি গাড়ীটো আকৌ কে সমাৰ পিছত বিক্ৰী কৰিবা যিমান ভ্যালুৰ ডিফাৰেন্স আহিব 10 লাখ টকাৰ গাড়ীটো সমাৰ পিছত তুমি 8 লাখ টকাত বিক্ৰী কৰিলা 2 লাখ টকাৰ ভ্যালু ইয়াৰ কমি গ'ল হয় না নহয় সো দ্যাট 2 লাখ যেটো কমি গ'ল দিস ইজ নাথিং বাট ডেপ্রিসিয়েশন কষ্ট হেই কানে সোয়া ফল ইন দা ভ্যালু অফ ফিক্সড অ্যাসেটস বুলি কোতে মই গাড়ীটো দি বুজাইছো ক্লিয়াৰ সো যিমানখিনি বস্তুটোৰ ভ্যালু ইউজ কৰাৰ বিপৰীতে কমি যায় তাকে কোৱা হয় depreciation cost or consumption of fixed capital and always remember depreciation cost or consumption of fixed capital or যেটো ভ্যালু মানটো হেতু ন্যাশনাল ইনকামৰ কনসেপ্টৰ পৰা ডিডাক্ট হয় because national income is a net concept clear গোল দিয়া তেতিয়া হলে পাঁচটা কলো ফাইনালি তোমাৰ থাকিল কি NIT net indirect tax okay তেতিয়া হলে net indirect tax concept টু কি হেতু মই এখিনি মুছি পেলাই বুজাই দিছো আজি তেতিয়া হলে কি বুজালো what is factor income কলো what is transfer income kolu what is final goods kolu what is consumption goods kolu what is capital goods kolu what is intermediate goods kolu what is depreciation kolu finally come net indirect tax okay what net indirect tax okay so net indirect tax nothing but what NIT okay so NIT nothing but symbolic form net indirect tax okay net indirect tax means what net indirect tax means what net indirect tax means what net indirect tax means when we deduct subsidy from indirect tax then we get net indirect tax means net indirect tax is nothing but the difference between indirect tax minus subsidies clear means indirect tax or pora subsidy minus korile ধৰি লোৱা মই এজ এ প্ৰডিউসাৰ কিবা এটা বস্তু প্ৰডাকশন কৰিব যাওতে গভৰ্নমেন্টে মোৰ দ্ৰব্যটোৰ ওপৰত ইম্পোজ কৰিছে ইনডাইৰেক্ট ট্যাক্স পাৰ ইউনিটত 10 টকা GST বুলি ভাবিব পাৰা সো মই প্ৰতিটো গুটত বা দ্ৰব্যৰ প্ৰতিটো ইউনিটত গভৰ্নমেন্টে ট্যাক্স বহাইছে 10 টকা this is nothing but indirect tax but at the same time government মোক ৰাজ সাহায্য সাবসিডি দিছে 3 টকা ক্লিয়াৰ তেতিয়ালে গভৰ্নমেন্টে ট্যাক্স বহাইছে 10 টকা পাৰ ইউনিটত but government at the same time মোক দিছে সাবসিডি 3 টকা ফাইনালি মই গভৰ্নমেন্টক দিব লগা কেই টকা 10 টকা মই দিছিলো গভৰ্নমেন্টে মোক 3 টকা ঘূৰাই দিলে
ফাইনেলি কিন্তু গভৰ্ণমেণ্টৰ হাতত গ'ল কেই টকা 7 টকা that 7 rupees is nothing but net indirect tax so net indirect tax is nothing but the difference between IT minus S okay means net indirect tax is nothing but what difference between IT minus S means what indirect tax minus what indirect tax minus what subsidies so indirect tax minus subsidies is nothing but net indirect tax okay means indirect tax যদি সরকারে পার ইউনিটত 10 টাকা বহাইছে গভর্নমেন্টে সাবসিডি দিছে 3 টাকা then definitely 7 is nothing but what net indirect tax so finally net indirect tax or NIT is nothing but difference between indirect tax and subsidies means NIT is nothing but IT minus S okay so আজি মই এইখিনি কনসেপ্ট তোমালোকক বুজালো নেক্সট ক্লাছত এনেকা আৰু কিছুমান কনসেপ্ট আমি বুজিম দেন ফাইনালি আমি এটা এটাকে কনসেপ্ট ন্যাশনাল ইনকামৰ লগত জড়িত বস্তুবিলাক বুজি যাম হ'ব তেতিয়া হলে আই থিংক আজি তোমালোকে এই ছটা বস্তু বুজি পাইছা ক্লিয়াৰ তেতিয়া হলে মই আজি ষ্টপ কৰিছো ধন্যবাদ